আৰু সেয়া কেদাৰনাথৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ আৰু এই সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম সমান্তৰালকৈ অসমৰ পাঁচ স্থানতো যিহেতু পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছে সেই পৰিৱেশো আপোনালোকক আমি দেখুৱাম আজি সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ একাদশ সংখ্যক মৃত্যু বাৰ্ষিকী সুধাকণ্ঠক শ্ৰদ্ধাঞ্জলি জনোৱাৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জালুকবাৰীৰ সমাধিক্ষেত্ৰত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আনহাতে দীঘলী পুখুৰী পাৰত আচুৰ উদ্যোগত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ ইয়াৰ উপৰিও ৰাজ্যৰ আন আন প্ৰান্ততো বিভিন্ন দল সংগঠনে আয়োজন কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আনহাতে বহিঃৰাজ্যৰ লগতে বিশ্বৰ কেইবাখনো দেশতো আয়োজন কৰা হৈছে সুধাকণ্ঠৰ স্মৰণত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান জালুকবাৰীৰ সমাধিক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগত সংগতি ৰাখি গীতে মাতে জাতিক বন্দিত কৰা সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ কালজয়ী গীতসমূহে আজি শদিয়াৰ পৰা ধুবুৰীলৈ উদ্ধিত হৈছে সশ্ৰদ্ধা স্মৰণ কৰা হৈছে সুধাকণ্ঠ ভাৰতৰত ডঃ ভূপেন হাজৰিকাক ভাৰতৰত সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ একাদশ সংখ্যক মৃত্যু বাৰ্ষিকীৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে মৃত্যু বাৰ্ষিকীৰ দিনটোত সুধাকণ্ঠক ব্যতিক্ৰমী ধৰণে স্মৰণ কৰিলে ঢেকীয়াজুলিৰ এজন যুৱকে ঢেঁকীয়াজুলীৰ নাৰেংকাতীৰ চন্দনজ্যোতি শৰ্মা নামৰ যুৱকজনে ওলোটাকৈ সুধাকণ্ঠৰ প্ৰতিচ্ছবি অংকন কৰি মৃত্যু বাৰ্ষিকীৰ দিনটোত স্মৰণ কৰিছে দুহেজাৰ এঘাৰ চনৰ আজিৰে পাঁচ নৱেম্বৰ তাৰিখে আমাৰ মাজৰ পৰা হেৰাই গৈছিল বিশ্ববৰেণ্য শিল্পী তথা মহামানৱ ডক্টৰ ভূপেন হাজৰিকাদেৱ তেখেতৰে স্মৰণীয় দিনটোত তেখেতলৈ একাজলি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেখেতৰ ছবিখন ওলোটাকৈ অংকন কৰিবলৈ চেষ্টা কৰিলোঁ ছবিখন আগতে সময় লাগিল মোৰ খুব বেছি তিনি মিনিট বা চাৰি মিনিট কম সময়ৰ ভিতৰতে তেখেতৰ এই ছবিখন ওলোটাকৈ অংকন কৰিবলৈ চেষ্টা কৰিলোঁ